নমস্কাৰ বন্ধু বান্ধৱীসকল, আজি মই আপোনালোকৰ লগত আলোচনা কৰিম দুৰ্গা পূজাৰ আগত ঘৰলৈ আনক এই এজোপা গছ, মনত যি ভাবে সেয়াই লাভ হ'ব। গতিকে ইয়াৰ বিষয়ে সবিশেষ জানিবলৈ হ'লে আহক প্ৰথমে ভিডিঅ'টি আৰম্ভ কৰি লওঁ। বন্ধুসকল, আৰু কেইদিনমানৰ পাছতেই আহি আছে দুৰ্গা পূজা। গতিকে দুৰ্গা মা আগমনৰ পূৰ্বেই ঘৰলৈ আনক এই এজোপা গছ, কাৰণ এই গছ ঘৰত থকাৰ অৰ্থ হ'ল দুৰ্গা মাৰ কৃপা আপোনাৰ ওপৰত সৰ্বদাই থকাটো। এই গছৰ ফুলৰ বাদে মা দুৰ্গাৰ পূজা সৰ্বদাই অসম্পূৰ্ণ হৈ থাকে। লগতে বিভিন্ন দেৱ দেৱীৰ পূজাৰ সময়ত এই ফুলৰ ব্যৱহাৰ হৈ থাকে। অকল এই গছৰ ফুলেই নহয়, এই গছৰ মূলো সমানেই গুৰুত্বপূৰ্ণ। যিকোনো গুৰুত্বপূৰ্ণ কাৰ্য সফল কৰাৰ উদ্দেশ্যে এই গছৰ মূল ব্যৱহাৰ কৰা হৈ থাকে। গতিকে আপুনি হয়তো বুজি পাইছে যে কোন গছৰ কথা কোৱা হৈছে। গছজোপাৰ নাম হ'ল অপৰাজিতা। হয় বন্ধুসকল, এই অপৰাজিতা গছ হ'ল এক গুৰুত্বপূৰ্ণ ফল প্ৰদানকাৰী গছ। গতিকে জানো আহক এই ফুলৰ ব্যৱহাৰ পদ্ধতি। বন্ধুসকল, বাস্তুৰ অনুসাৰে এই গছ যদি ঘৰত নিৰ্দিষ্ট দিশত বা নিৰ্দিষ্ট স্থানত ৰখা হয় তেন্তে ভাগ্যত নিশ্চিত সলনি ঘটে। কিন্তু প্ৰশ্ন হ'ল কিভাবে আপুনি এই অপৰাজিতা গছজোপা লগাব আৰু ঘৰৰ ক'ত লগাব। যদি সম্ভৱ হয় আপুনি দুই প্ৰকাৰৰ অপৰাজিতা গছেই লগাব পাৰে। ইয়াৰ বাবে আপুনি যিকোনো এটা শুক্ৰবাৰ বা সোমবাৰ বা পূৰ্ণিমাৰ দিন চাই ল'ব আৰু ঘৰৰ ঈশান কোণ অৰ্থাৎ উত্তৰ পূব দিশত এই গছজোপা আপুনি লগাব। যদিহে ঈশান কোণত কোনো আপোনাৰ ঠাই নাথাকে তেন্তে আপুনি উত্তৰ দিশ নাইবা পূব দিশতো লগাব পাৰে। আৰু যিদিনাই এই গছজোপা লগাব সেইদিনাই আপুনি মনে মনে এটা সংকল্প ল'ব, অৰ্থাৎ যিটো আপুনি বিচাৰে, সেয়া লাগিলে আৰ্থিক উন্নতিয়েই হওক নাইবা ৰোগ শোক আদিৰ পৰা মুক্তি হওক, বা যিয়েই নহওক আপুনি এটা সংকল্প ল'ব। যেতিয়াই গছজোপা ৰুই শেষ হ'ব সেই সময়ত আপুনি দুই হাত জোৰ কৰি মা দুৰ্গাক স্মৰণ কৰি প্ৰাৰ্থনা জনাব যাতে আপোনাৰ সেই সংকল্প যাতে অতি শীঘ্ৰেই পূৰ্ণ হয়। ইয়াৰ পাছত আপুনি সেই গছজোপাৰ প্ৰতিনিধিতেই যত্ন ল'ব আৰু সংকল্পটিৰ কথা মনত ভাবি থাকিব। যেতিয়াই সেই গছজোপাত ফুল ধৰিব সেই ফুল নি আপুনি দুৰ্গা মাৰ চৰণত অৰ্পণ কৰিব। ইয়াৰ দ্বাৰা মাৰ আশীৰ্বাদত আপোনাৰ মনত লোৱা সেই সংকল্প নিশ্চিতভাৱেই পূৰ্ণ হৈ উঠিব। সেয়েহে বন্ধু বান্ধৱীসকল, যদিহে ভিডিঅ'টি আপোনালোকে ভাল পালে তেন্তে তলত কমেণ্টত শুদ্ধ মনে লিখক জয় মা দুৰ্গা।